Hey aspirant, এই ভিডিওটোত মই JV কলেজ মানে এতিয়া JB ইউনিভাৰ্সিটি লৈ আপগ্ৰেড হ'ল তাত কি কোৰ্স আছে ফি স্ট্ৰাকচাৰ কিমান হ'ব লগতে তোমাৰ কিমান মাৰ্ক থাকিলে তুমি ফৰ্ম ফিল আপৰ কাৰণে এলিজিবল হ'বা হোষ্টেল আছে নে নাই এক্সট্ৰা কৈ কি কোৰ্স আছে তাৰে ওপৰতে ডিসকাস কৰিম সো লেটস ষ্টাৰ্ট দা ভিডিও তো প্ৰথমে মই গ্ৰেজুৱেচনৰ পৰাই কওঁ ইয়াতে তোমালোকে আৰ্ট সায়েন্স কমাৰ্স তিনিটা ষ্ট্ৰীমে এভেইলেবল আছে তাৰ লগতে তোমালোকে মাষ্টাৰ্স কৰিব পাৰা PhD কৰিব পাৰা আৰু ইয়াতে BCA আৰু PGDCA আছে এতিয়া মই গ্ৰেজুৱেচনত মানে আৰ্টছত কি সাবজেক্ট আছে একদম প্ৰথমে হেখিনি কইলো সাবা আৰ্টছত আছে এছামিজ ইকোনমিক্স ইংলিশ জিওগ্ৰাফি হিন্দী হিষ্ট্ৰী ম্যাথমেটিক্স ফিলসফি পলিটিক্যাল সায়েন্স সংস্কৃত আৰু সোশিয়োলজি তাৰ লগতে মাইনৰ সাবজেক্ট আছে ষ্টেটিষ্টিক্স NCC আৰু ফিল্ম ষ্টাডিজ সায়েন্সত আছে বটানী কেমিষ্ট্ৰি ইলেক্ট্ৰনিক সায়েন্স জিওলজি ম্যাথছ ফিজিক্স ষ্টেটিষ্টিক্স আৰু জুলজি মাইনৰ সাবজেক্ট ইয়াতে আছে বায়োটেকনলজি এতিয়া মই ফিস ওর কথা কও তো তোমালোকে BA কৰিলে ইয়াতে খৰচ পৰিব 7180 BSc ত খৰচ হ'ব 7480 BComত হ'ব 7180 BCA সেলফ ফাইনান্স হয় তো তোমাৰ ফাৰ্স্ট সেমিস্টাৰত খৰচ যাব 18000 সিট ক্যাপাসিটিৰ কথাখিনিও কৈ দিও শুনি লবা দে মই মেজৰৰ সিট ক্যাপাসিটি নিকম অসমীয়াত আছে 50 ইকোনমিক্সত 50 এডুকেশনত তোমালোকে মেজৰ ল'ব নোৱাৰা মাইনৰতে আছে 40 ইংলিশত 55 জিওগ্ৰাফিত 48 হিন্দীত 40 হিষ্ট্ৰীত 60 ফিলসফিত 55 পলিটিক্যাল সায়েন্সত 60 সংস্কৃতত 30 সোশিয়োলজিত 60 এতিয়া আহিল সায়েন্সৰ কথা সায়েন্সত বটানীত সিট আছে 50 কেমিষ্ট্ৰি টু সেম 50 ইলেক্ট্ৰনিক সায়েন্স তাতে 70 জিওলজিত 35 ম্যাথছত 55 ফিজিক্সত 50 ষ্টেটিষ্টিক্সত আছে 35 আৰু জুলজিত আছে 50 ইয়াতে বায়োটেকনলজিও আছে কিন্তু মেজৰ নাই তোমালোকে মাইনৰত সিট আছে 25 ইয়াৰ লগতে UGC স্পন্সৰ কেৰিয়াৰ ওৰিয়েন্টেড কোৰ্স আছে দুটা সেই দুটা হৈছে ষ্টেজ এণ্ড স্ক্ৰিন এক্টিং আন্ডাৰষ্টেণ্ডিং ফিল্ম ষ্টাডিজ এণ্ড ডিজিটেল ফিল্ম মেকিং বহুতে মোক হোষ্টেলৰ কথা সোধা তো ইয়াতে লৰা আৰু ছোৱালী দুইটাৰে কাৰণে হোষ্টেল আছে বয়জ হোষ্টেলত 50 সিট ক্যাপাসিটি আৰু গাৰ্লছ হোষ্টেলত দুখন আছে তাৰে এখনত 70 আছে আৰু এখনত 39 বয়জ হোষ্টেলত তোমালোকৰ ফিস 10000 দিব লাগিব আৰু গাৰ্লছ হোষ্টেলত 10300 ছোৱালীৰ বেছি অলপ কিয় বা কম নাপাও এতিয়া তোমালোকৰ মাজৰ পৰা বহুতে মোক কিছুমান কোৱেশ্চন সোধা যেনে মাৰ্কৰ কথা যে ইমানখিনি মাৰ্ক পাইছো আমি সিট পাম নে নাই সিট পাবা নে নাই হেতু বাৰু মই ডাইৰেক্টলি ক'ব নোৱাৰো কিন্তু কিমান মাৰ্ক পালে তুমি ফৰ্ম ফিল আপৰ কাৰণে এলিজিবল হ'বা হেতু মই ক'ব পাৰিম অসমীয়াত তোমাৰ মিনিমাম 55% থাকিব লাগিব 12ত তাৰ লগতে ইংলিশত 35% আৰু অসমীয়াত যদি 70 মাৰ্ক আহে তেতিয়াহে তুমি ইয়াত মানে অনাৰ্সৰ কাৰণে এপ্লাই কৰিব পাৰিবা বাকিবিলাক সাবজেক্ট মই স্ক্ৰিনত দি দিছো তোমালোকে ভিডিওটো পজ কৰি চাই লবা সো যিবিলাকে ইয়াতে পঢ়িবা তোমালোকক মোৰ ফালৰ পৰা বেষ্ট অফ লাক থাকিল আৰু ভিডিওটো যদি ইনফৰমেটিভ টাইপ লাগে তেনেহলে প্লিজ লাইক শেয়াৰ কৰিবা কিবা ডাউট থাকিলে কমেন্ট কৰিবা আৰু মোৰ চেনেলটো নতুন যদি তেনেহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিবা এণ্ড থ্যাঙ্কস ফৰ ওয়াচিং